সিধা যাম ব্রহ্মপুত্রৰ পাৰলৈকে তাত আমাৰ এই এৰটোখন থম থৈ পিনে এখন জাহাজত উঠিম বুম জাহাজ ৰাতি মানুহ থাকিব পৰা জাহাজ আৰু সেই জাহাজখনত উঠি ব্ৰহ্মপুত্ৰৰ নদীয়ে নদীয়ে মানে পানীয়ে পানীয়ে হে দোস্ত ৱেলকাম টু মাই হাত ভাঙি লৈ চলি থকা চেনেল ডিম্পুজ ব্লগ বলক আমি সেই ব্ৰহ্মপুত্ৰৰ মাজত যাওঁ জাহাজত ভিডিঅ'টো আৰম্ভ কৰোঁ বলক কাছাৰী ঘাট পালো না ভৰলো পাৰো কাছাৰী ঘাটত এতিয়া গাড়ীখন থম ভাই জাহাজ ব্ৰহ্মপুত্ৰ নদীত জাহাজত যাব পাৰে ৰাতি থাকিব পাৰে সেইফালে ঘূৰি আহিব পাৰে আহি পালো গুৱাহাটী উমানন্দ ঘাট উজান বাজাৰ এতিয়া এই গাড়ীখন ক'ত থম কাৰণ আজি ৰাতিটো থাকিব না আমিতো সেই ব্ৰহ্মপুত্ৰ নদী হৈ গুচি যাম নাওখন ক'ত আছে জাহাজখন আগত আছে আমাৰ বাহনখন এতিয়া ইয়াত ইয়াত ৰাখিব লাগিব ইয়াত থাকি যাব ঐ ভাই এখন বন্ধ কৰি দি পুৰা চালত আছা চোন টাইটানিকৰ উঠাত টাইটানিক না টাইটানিক আজি ৰাতিৰ কাৰণে গাড়ী ইয়াতে থাকি যাব ন' টেনচন চলো তো আমাৰ লাক্সাৰিয়াছ জাহাজখন অলপ বেলেগ ঘাটত পাৰ্ক কৰে মানে আমাৰ জাহাজখন আছে তাত এখন আমাৰ এম বি আয়োধ্যা আমাৰ নৰ্মেলি একচুৱেলি থাকে ইয়াতে কিন্তু এটা ব্ৰহ্মপুত্ৰৰ পানী লেভেলটো খুব এবাৰ বাঢ়িলে কমিলে সো কমাৰ কাৰণে আমি উপায় নাই আমি তাতে শ্বিফ্ট কৰিব লগা হৈছে এতিয়া ক'ত ক'ত নিব আমাক আমি আজি আপোনালোকক উমানন্দ এটা চক্ৰ মাৰি পেলাই ৰজদুৱাৰ ঘাট গৈ পেলাই য'ত আপোনাৰ দৌল গোবিন্দ মন্দিৰ আছে তাত আমি কুৰুৱা পিনে যাম কুৰুৱা এটা এটা ভাৰ্জিন ৰিভাৰ আইলেণ্ড হয় সো তাতে গৈ পেলাই আমি ৰাতি ৰাতি থাকিম সম্পূৰ্ণ তথ্য পাই যাব ভিডিঅ'টো চাই থাকক বেলেগ এক্সপিৰিয়েঞ্চ এইটো মালদ্বীপ বেলেগ মানে ব্ৰহ্মপুত্ৰক চিন্তি নামিলো চাওক দোস্ত বাহিৰে কিবা এনেকুৱা ডিজাইন কৰিছে জাহাজখন পোন প্ৰথমতে আমাক বোলে অলপমান গামোচা টামোচা দিব জাহাজৰ ডাইনিং ৰুম ইয়াতে ভাত খাব পাৰিব আৰু কাষেৰে এয়া মহাবাহু ব্ৰহ্মপুত্ৰ বলি আছে মানে বলি নাই বহি আছে আৰু ইয়াৰ পৰা চলাই চাগে চাওক আমাৰ ৰুমটোৰ নাম হৈছে চিয়াং মানে চিয়াং ব্ৰহ্মপুত্ৰ য'ৰ পৰা উৎপত্তি হৈছে সেইখিনিক চিয়াং বুলি কয় নেকি মই জনাত ভুল হ'ব পাৰে কমেণ্ট কৰি ক'বচোন কি ক'ম মানে ভিডিঅ' নকৰা এতিয়া আমি অলপমান মুখাত ধুই লওঁ তাৰপিছত ভালকৈ ওপৰত তলে পূৰা জাহাজখন দেখাই আছোঁ আৰু সেইফালে ব্ৰহ্মপুত্ৰৰ সৌন্দৰ্য পোনপ্ৰথমতেই উমানন্দটো চাৰিওফালে গৈ পিনে ঘূৰাই আনিব চাগে এই এক্সপিৰিয়েঞ্চটো একবাৰ ল'ব আহিব ৰাইজসকল তামাম লাগে টি ভি কেনেকৈ চলে এই নদীৰ মাজত আৰু এইটো অসমৰ সম্পদ গড় আছে
এতিয়া জাহাজৰ কেপ্টেইন ৰেডি আমাৰ চলিব মানে সদায় ৰাতিপুৱা দহ এঘাৰটামান বজাত চলে আৰু পিছদিনা ৰাতিপুৱা দহ এঘাৰটামান বজাত নমাই দিয়ে য'ৰ পৰা চলিছিল কাছাৰী ঘাটৰ পৰা ফুৰাই আনি পিনে গোটেই ৰাতিটো ৰাখি পিনে বেলেগ বেলেগ পেকেজ আছে দিয়কচোন আৰু এই ওপৰৰ পৰা এনেকুৱা দেকত আহিছোঁ এতিয়া জাহাজৰ লাহে লাহে ৰেডি হৈছে ওলাবলৈ তাৰ কাৰণে কিবা চেফটি ইনষ্ট্ৰাকশ্যন দিব মানে কিবা কিবি ক'ব আৰু শুনক লাইফ জেকেট কেনেকৈ কি কেনেকৈ পিন্ধিব লাগে আৰু ডুজ এণ্ড ডোনটছ কিছুমান বেছিক দিয়া আছে এইটো আমাৰ আইডেণ্টিটি ডিপাৰ্টমেণ্টৰ এটা আৰু মিনমাক দেখাই দিছে লাইফ জেকেট পিন্ধি কেনেকৈ মানে পিন্ধিব পাৰে পুৰা চেফটি আছে জাহাজখনত ন' প্ৰব্লেম আনকি এক্সট্ৰা নাও আছে সৰু সুৰা জাহাজখনত সৰু সৰু এনেকুৱা চিটুৱেশ্যন নাই বাৰু হ'লেও আৰু ওপৰত যাব লাগে এতিয়া এখন লিষ্ট আছে এখেতসকলৰ লগত আমাক ক'ত ক'ত লৈ যাব মানে কেনেকুৱা কেনেকুৱা ঠাই দেখাব আমি চেষ্টা কৰিম আমি এই স্ক্ৰিপচাৰটো চাবলৈ এইটো ৰক এটা এনচিয়েণ্ট ৰক স্ক্ৰিপচাৰ হয় ক'ত আছে এইটো এইটো মণিকৰ্ণেশ্বৰ দেৱালয়ত এইটো ডেটেড বেক 8th-9th century হয় 8th-9th century আৰু ভূমিকম্পৰ এইটো মোষ্টলি উল্টা হৈ গ'ল উল্টাই গৈছে এইটো ক'ত পাম এইটো একদম অপজিট এইটো হয় এই শিলৰ পাথৰ দেখা পাইছা যে সেইখিনি মণিকৰ্ণেশ্বৰ দেৱালয় হয় বিশাল যাত্ৰালৈ পোনপ্ৰথমতে উমানন্দ চাৰিওফালে ঘূৰাব থাকা নাই দিয়ক মোৰ এনে ফূৰ্তি লাগিছে আৰু এয়া ৰোপৱে চাওক দুটা দুটা পুৰা চলি আছে ৰোপৱেত মই একবাৰে উঠিছোঁ আৰু একবাৰ উঠিব লাগিব ৰ'ব ইচ্ছা যায় মাজে মাজে উমানন্দত বাৰু আগতেও গৈছোঁ কিন্তু এনেকৈ একে কাষেৰে উমানন্দ ফাৰ্ষ্ট দেখিম ভাল লাগিব কিবা বেলেগ লাগি যায় মজা উমানন্দ ওপৰতে আৰু আজি বেছি মানুহ নাই এনে বহুত মানুহ থাকে জুম টেষ্টিং যদি কৰোঁ মোৰ মোবাইলটোত ইমানলৈকে পাৰি কিছু দিছে কিন্তু এইবাৰ এপলে জুম মানে আগতেও দিছিল এইবাৰ আৰু অলপ বেছি বঢ়াই দিছে বোলে ব্ৰহ্মপুত্ৰৰ ওপৰত নতুনকৈ হৈ থকা দলঙৰ খুঁটা দিয়ক সেইকেইটা হ'বই আৰু দলংখন খুঁটাকেইটা পুটা প্ৰায় হ'লেচোন এয়া আছে ভাৰ্গৱী ৰীতম দা মানে মোৰ যেনেকৈ হাত ভাঙিছে এখেতৰ ভাঙিছে পৰিলোঁ তো এই সম্পূৰ্ণ জাহাজখনৰ মেনেজমেণ্ট এখেতসকলে কৰি আছে মানুহ আহি আছেনে পুৰা আহি আছে অঁ আৰু ঠাণ্ডা দিনততো পিকনিক ছিজন বহুত মানুহ আহিব তো আজি গোটেই ৰাতি ইয়াত মজা এটা কথা অনুভৱ কৰিছোঁ ব্ৰহ্মপুত্ৰখন ইমানেই ধুনীয়া কিন্তু বেছি টুৰিজিমৰ কাৰণে ব্যৱহাৰ কৰিব পৰা নাই মানে মাজুলীত হোৱা ঘটনাটোৰ পৰা ছিংগেল ইঞ্জিন মানে নাও বন্ধ কৰি দিছে সেইবাবে আপুনি ব্ৰহ্মপুত্ৰত আজিকালি সেই ঘুটঘুটি নাও দেখা নাপায় এতিয়া মাত্ৰ টুইন ইঞ্জিন চলে একচুৱেলি আপোনাৰ নদীত চলাবৰ কাৰণে কম্পালচৰি হয় কি টুইন ইঞ্জিন চলাব লাগে তাতো মানে মেৰাইন ইঞ্জিন মানে যিকোনো ইঞ্জিন নহয় এটা জাহাজৰ কাৰণে মেৰাইন ইঞ্জিন থাকে আৰু টুইন ইঞ্জিন মেইন ফাণ্ডাটো হ'ল কি এইটো এটা ৰিভাৰ্ছ কৰিব পাৰে আৰু আগত যাব পাৰে মানে ধৰক এতিয়া পানীটো ব্ৰেক ছিষ্টেম নাই যেতিয়া কিবা কাৰেণ্ট বাঢ়িলে নাইবা বালিত ফুচিলে তেতিয়া গন আৰু ফন এইটো মাৰিব লাগে ব্ৰেক মাৰিব লাগে মানে ব্ৰেকখন উল্টাকৈ ঘূৰি যায় উল্টা ঘূৰি যায় ইজি হয় ওলাবৰ কাৰণে আৰু এনেও ব্ৰহ্মপুত্ৰ থা তামাম আৰু নাও জাহাজ চলাবলৈ ইমান টান নহয় জাষ্ট নেভিগেশ্যন কৰিবলৈ টান যে কোনফালে কোনটো কাৰেণ্ট দি যাব যিসকলে চলায় এখেতসকল পূৰা ট্ৰেইন হয় এখেতসকলে জানে কাৰেণ্টবিলাক পানীৰ সোঁতবিলাক কোনফালে কেনেকৈ নি আছে তেনেকৈ লৈ গৈ আছে আৰু ক্ৰু মেম্বাৰ থাকে আপুনি 10টা বজাত উঠক পিছদিনা 10টা বজাত ধুনীয়াকৈ এনজয় এনজয় কৰি যাওক আৰু এই ভিডিঅ'টো ইয়াতে শেষ কৰোঁ নেক্সট এটা ভিডিঅ' আহি আছে ৰাতি আমি কি কি কৰোঁ এই জাহাজখনত মানে পাৰত চব গম পাব দাদা এতিয়া লাষ্টত ইয়াত মানে যদি আহিব খোজে ভিডিঅ'টো কোনোবাই চাই পিনে কেনেকৈ আহিব পাৰে আমাৰ ৱেবছাইট আছে www.riverbournecruise.com আৰু আমাৰ ফেচবুকতো পেজ আছে ফোন নাম্বাৰ আছেনে আছে ফোন নাম্বাৰটো হ'ল 75768 আৰু 666
Pasta 6 aru 75779 Pasta 6 description at sob likha ase aru baki price to kene ko hobo price to amar packages amar circuit to hol ami kulwa hwalkusi pobitra bane jao aru amar short duration o ase mane 3 hours 5 hours day long picnic hisabe juntu 1500 taka para start hoy per head at khoa bus of included ar rati thoka karone amar 10000 para start hoy per room for 2% sabu khoa to included thake So, we have a package that we have to get to the phone. We have to get to the phone. We have to get to the phone. Next video, we will like the phone. Go, yes, Swami. More drone footage. I will like the phone. I will like the phone. I will like the I am going to go to the river. গনি দিছু ডক আৰু আগতে ইয়া মনি গণেশৰ মন্দিৰ বহুত আগৰ বহুত জুক জুক আগৰে মন্দিৰ এই ফালেৰে গলে আমি মানে নদীৰে এনেকে চাই যাম আৰু যেটো ফটো দেখাইছিলোঁ ওপৰত যে দেখাইছিলে ফটোটো মানে হেই সিম্বলখিনি দেখা পাম আওক চাও আমাৰ বাহনখন তাত থাকক আমি অলপমান হেই আগৰ পৰা ফুৰি আহো এনেকৈ আগ